বঙাইগাঁওর বৰঝৰা ওয়াটারফলত এক চাঞ্চল্যকর ঘটনা সংঘটিত হয়েছে আর এগারী যুবক যুবতীক উলঙ্গভাবে নির্যাতন করা যেহেতু ভিডিও ভাইরাল হয়েছে ইয়ার পিছত আরক্ষে পাঁচজনক যুবকক করায়ত্ত করেছে আর স্বাভাবিকতে সেই ঘটনায় অঞ্চলটোত প্রতিক্রিয়ার সৃষ্টি করেছে আর মই এতিয়া উপস্থিত আছো বৰঝৰা ওয়াটারফলত আর যেহেতু এই ওয়াটারফল এক পর্যটনের এক কেন্দ্রস্থল আর নামনি অসমৰ বিভিন্ন স্থানৰ লোক ইয়াতে আহি উপস্থিত হয় আৰু ইয়াৰ নৈসৰ্গিক সৌন্দৰ্য উপভোগ কৰে। গতিকে স্বাভাৱিকতে এই ঘটনাক লৈ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে স্থানীয় লোকসকল। কি ক'ব, এই যি ঘটনা সংঘটিত হ'ল আচলতে আপোনালোকে প্ৰতিক্ৰিয়া কি দৰে ব্যক্ত কৰিব? আচলতে আমি স্থানীয় ব্যক্তি হিচাপে খুবেই লজ্জিত আৰু যিটো কাণ্ড হৈছে এই কাণ্ডৰ ইতিমধ্যে প্ৰশাসন বিভাগে আগবাঢ়িছে আৰু প্ৰশাসনক মই এটাই অনুৰোধ জনাম যাতে আমাৰ এই বৰঝৰা পৰ্যটনস্থলী সুৰক্ষিত থাকে, এইবিলাক কাম যাতে ভৱিষ্যতে আৰু নহয়। এনেকৈ মানে যিখিনি মানুহ মানে কি কৰায়ত্ত কৰা হৈছে তেওঁলোকৰ পৰা আৰু কোনোবা আছে নেকি চাই চিতি সূক্ষ্মভাৱে চাই চিতি মানে উচিত মানে শাস্তি বিহিব লাগে। আসলতে বৰঝৰাক দুর্নাম করার কারণে বদনাম করার কারণে এনে ধরনের কার্য সংগঠিত করে নাকি এসাম দুষ্ট লোকে? এই আসলতে বৰঝৰাৰ দুর্নামের কারণে নহয়, বা ঘটনা তো ঘটিছে, আমি সবে লজ্জিত আর যেটা মানে ভাইরাল ইতিমধ্যে পাবলিকে পাইছে ভাইরাল হয়েছে সেইটোর ক্ষেত্রে মানে খুব লজ্জাজনীয় ঘটনা ঘটিছে আমার এই লগতে সবর স্থানীয় আমার হেৰিখিনি আমার এলাকাতো বড় একটা দুর্নাম করিয়ে আনিছে। গতিকে মই এটাই অনুরোধ মোর ফালে পড়া প্রশাসনের হাতত যিখিনি বর্তমান হেৰি পাইছে মানুহ এরেস্ট হৈছে সেইখিনি লগতে আৰু কোনোবাই আছে নেকি অলপ মানে পুঙ্খানুপুঙ্খভাৱে চাই চিতি প্রশাসনে যাতে উচিত তদন্ত করে আর প্রশাসনের যিখিনি হাতত পড়ছে সেই তদন্তকারী যাতে সহজতে হাত সারি যাব নোৱাৰে এইখিনি আমার ফলৰ পৰা অনুৰোধ। স্বাভাৱিকতে যিহেতু বৰঝৰাত সংঘটিত হৈছে মানুহে এতিয়া সন্দেহৰ এক চকুত চাব, গতিকে ৰাইজক কি অনুৰোধ কৰিব? মোৰ ৰাইজক এইটোৱে অনুৰোধ কৰিব খোজো মানে যিহেতু মানে এনে ক'বলৈ গ'লেতো আমাৰ গাঁৱৰ মানুহেতো একো নকৰে না নহয় কথা। এতিয়া কথা হ'ল কি, ভালৰ মাজতে কিছুমান বেয়া মানুহ থাকে, কিছুমান দুষ্কৃতিয়ে এইটো কাণ্ড কৰিছে, কিন্তু সবেতো কৰা নাই। গতিকে আহক পৰ্যটনস্থলীলৈ কিছুমান মানুহ আহিব খুজি আহক, এতিয়া কোনো অসুবিধা নাই, মই অনুৰোধ জনাওঁ সবে আহক মিলাপ্ৰীতি কৰক এইটোৱে। স্বাভাৱিকতে যি ধৰণৰ ঘটনা হ'ল ইয়াৰকে লৈ আচলতে ৰাইজ আচলতে স্বাভাৱিকতে কৈছে যে ইয়াত ভয় শংকাৰ কোনো কাৰণ নাই, কিয়নো সাধাৰণ লোকে আচলতে ইয়াতে জড়িত নহয় বা ইয়াৰ স্থানীয় ৰাইজসকল ইয়াতে জড়িত নহয় আৰু যিসকল দুষ্কৃতিকাৰী ইতিমধ্যে এই ঘটনা সংঘটিত কৰিছে আৰু তেওঁলোকক আৰক্ষীয়ে যিহেতু কৰায়ত্ত কৰিছে আৰু সেইকাৰণে আচলতে ইয়াতে আহি কোনো ভয়ৰ শংকাৰ আচলতে কাৰণ নাই আৰু নিঃসন্দেহে ইয়াতে আহিব পাৰে আৰু ইয়াৰ যি সৌন্দৰ্য ইয়াৰ যি প্ৰাকৃতিক পৰিৱেশ ইয়াৰ আচলতে উপভোগ কৰিব পাৰে। মই আৰু কিছু লোকৰ কাষত যাম আৰু কাষৰ লোকত গৈ এওঁলোকৰ কিছু কথা আকৌ জানিব বিচাৰিম যে কি ক'ব, যি ধৰণৰ ঘটনা সংঘটিত হ'ল আপোনালোকে স্থানীয় লোক হিচাপে কি ক'ব? স্থানীয় লোক হিচাপে মানে বহুত লজ্জাজনক ঘটনা আৰু এনে ঘটনা যাতে দুনাই নহয় সেইটোকে কামনা কৰোঁ। আৰু এই ঘটনাটোৰ কাৰণে আজি আমাৰ বৰঝৰা এইটো অঞ্চল বুলিয়ে নহয় আমাৰ বঙাইগাঁও ডিষ্ট্ৰিক্টতে এইটো এটা বহুত নাম কৰা এটা জেগা হৈছে। আজিৰ পৰা নহয়, ইয়াত বিভিন্ন দূৰ দূৰণিৰ পৰা মানুহ আহে। গতিকে এনেকুৱা মানে লজ্জাজনক ঘটনা যাতে ভৱিষ্যতে নহয় আৰু এই যে ঘটনাখিনি কৰিছে তেখেতসকলে যাতে উচিত শাস্তি পায় আৰু ভালকৈ তদন্ত কৰক। তাৰ মাজত আৰু কোনোবা আছে নেকি পুলিচ প্ৰশাসনে সেইটো ভালকৈ তদন্ত কৰক, যদি আছে সিহঁতকো ধৰি লৈ যাওক, উচিত শাস্তি দিয়ক, সেইখিনিকে মানে বিচিৰাং। আৰু যাতে এই বৰঝৰাখনৰ যাতে কেতিয়াও এনেকুৱা বদনামী নহয় গতিকে এইখিনিকে মানে ক'ব বিচাৰোঁ আৰু, যাতে কোনোদিন আৰু এনেকুৱা মানে বেয়া মানুহ যাতে এনেকুৱা আৰু কোনোদিন নাথাকে, মানে বৰঝৰাখন ভালকৈ চলিব লাগে, ভালকৈ পৰ্যটক মানুহ আহক, ভালকৈ গা ধুক, ভালকৈ মানে মনৰ হেৰিবোৰ ফূৰ্তি কৰক, মানে এনেকুৱা যাতে কোনোদিন আৰু বদনাম নহয় এইখিনিকে ক'ব খোজোঁ। গৰমৰ ছিজন, গৰমৰ ছিজন মানে বৰ্তমান এতিয়া আহি গৈছে আৰু, এতিয়া অলপ মানে বাৰিষা ছিজন আহি গৈছে যদিও, কিন্তু অলপ বতৰৰ কাৰণে অলপ বৰঝৰাত পানী কম, কিন্তু আজি দুই একদিনৰ ভিতৰত পানী অলপ আহিছে, অলপ বৰঝৰাৰ পানীটো বাঢ়িছে, বাঢ়াৰ কাৰণে গতিকে মানে যিখিনি আমাৰ মানুহৰ মানে হেৰিটো সেইটো বাঢ়ি যাব আৰু পৰ্যটকবিলাক আহি যাওক, ভাল পৰিৱেশ ভাল থাকিও ভাল লাগে, যাতে এই যিটো ঘটনা হৈছে এই ঘটনাটোৰ কাৰণে ভয় কৰিব নালাগে। কাৰণ কিয়,
ইয়াত চোৱা চিতা মানুহৰ কাৰণে অভাৱ নাই, মানুহে চোৱা চিতা কৰে। কিন্তু তাৰ মাজতো এনেকুৱা যে বেয়া মানুহ আছে আমিও কেতিয়াও ভবা নাছিলোঁ। গতিকে যিখিনি এনেকুৱা বেয়া মানুহ আছে, এই বেয়া মানুহখিনি ভালকৈ পুলিচ প্ৰশাসনে ভালকৈ শাস্তি দিয়ক। তাৰ মাজত যদি আৰু কোনোবা বেয়া ব্যক্তি আছে সিহঁতৰ মাজত তদন্ত লওক, তদন্ত লৈ আমাৰ বেয়া মানুহখিনি যদি আছে সিহঁতৰ মুখৰ পৰা মানে নামকেইটা ওলাব পাৰে সিহঁতক ধৰি লৈ যাওক, এইখিনিয়ে মানে আৰু। এই মুহূৰ্তত স্থানীয় ৰাইজে কৈছে যে ভয় শংকাৰ কাৰণ নাই আৰু বৰঝৰা যিহেতু যি প্ৰাকৃতিক পৰিৱেশ বা ইয়াৰ যি পৰিৱেশ উপভোগ কৰিব আগৰ দৰে আচলতে পৰ্যটকসকল আহক আৰু ইয়াৰ সৌন্দৰ্য উপভোগ কৰক বুলি ৰাইজে সকললৈ আহ্বান জনাইছে।